আপোনালোকক মোৰ ইউটিউব চেনেল ধনশ্ৰী দেৱীলৈ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ এটা ভিডিঅ', যিটো ভিডিঅ'ত আছে মোৰ মৰমৰ ভতিজীকেইজনী। সিহঁতে ভিডিঅ'টোত কি কৰিছে চাওকচোন। নমস্কাৰ, মোৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনালোঁ। ফাৰ্ষ্টে মানে কি, এইটো মই অকলে ভিডিঅ' নবনাওঁ, এইটো আৰু দুজন লগ আছে, লগৰ লগত মই ভিডিঅ'টো বনাওঁ। লগ দুজন আছে, বহি আহা। আৰু এই দীপ আহি আছে, এয়া ৰ'ব, দেখাই আছোঁ তোমালোকক। এয়া এয়া হৈছে দিব্যজ্যোতি, ইও মোৰ লগতে ব্লগ বনায়। আমি দুটা, আৰু এয়া মনো, আমি তিনিটাই মানে কি এই ব্লগটো বনাওঁ। তো ৰ'ব এক ছেকেণ্ড, এটা কথা কওক। আমি যদি কৰোণা মহামাৰীৰ পৰা বাচিব খোজোঁ তেনেহ'লে কি কৰিব লাগিব, কি কৰিব সকলোৱে জানে। মাস্ক পৰিধান কৰিব লাগিব, চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগিব, হয়নে? তেন্তে বলক আমি ভিডিঅ'টো আৰম্ভ। ইয়াৰ মাস্কখন পিন্ধি লওঁ আমি। আমি মাস্কখন পিন্ধি লওঁ ৰ'ব। ভাই, কৰোণাৰ পৰা বাচিবৰ কাৰণে কি কৰিব লাগিব? মাস্ক পৰিধান কৰিব লাগিব, আৰু চেনিটাইজাৰ সানিব লাগিব, আৰু চাবোনেৰে হাত ধুব লাগিব। কৰোণাৰ পৰা বাচিবলৈ বহুত ভিৰৰ মাজত থাকিব নালাগে, এক মিটাৰ দূৰত থাকিব লাগে। আৰু তুমি ক'বা মই একদলে মাস্ক পৰিধান, আৰু হাত ধুব লাগিব, আৰু চেনিটাইজাৰ লাগিব, চেনিটাইজাৰ সানিব লাগিব, আৰু ভীমৰ ওচৰত থাকিবলৈ নাই, ভীম নহয় বহুত মানুহ লগত থাকিব নালাগে। তো এয়াই আছিল। আৰু ৰ'ব ৰ'ব, এটা এইটো আমি ফাৰ্ষ্ট ভিডিঅ' বনাইছোঁ। আপোনালোকে এনেকৈ আমাৰ ভিডিঅ'বোৰ চাই থাকিবৰ বাবে আমাৰ ভিডিঅ'টো লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।